নগাঁও কার্বি আংলং সীমান্তত শিলৰ বৃহৎ সিন্ডিকেট। নগাঁও ডিএফৰ অকমল্যতাৰ বাবে বন বিভাগে হেৰুৱাইছে ৰাজহ। কার্বি আংলঙৰ পৰা চালানবিহীন শিলভৰ্তি ট্ৰাক কেনেকৈ সোমাই নগাঁৱত, প্ৰথমে এই দৃশ্যসমূহলৈ মন কৰক। নগাঁও বন সংমণ্ডলৰ অধীনৰ চালনা বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত নগাঁও কার্বি আংলং সীমান্তত এনেদৰে এতিয়া দেখা যায় শ শ শিলভৰ্তি ট্ৰাকৰ চলাচল। গৰিষ্ঠ সংখ্যক শিলভৰ্তি ট্ৰাকে আহে কার্বি পাহাৰৰ পৰা, কিন্তু এই শিলভৰ্তি ট্ৰাকসমূহৰ গৰিষ্ঠ সংখ্যকৰে নাথাকে চালান। আসাম টক্সৰ অভিযানত ধৰা পৰিছে এই ভয়ংকৰ কাণ্ড। কোন জেগা নাম কি? নপানী। নপানী ক'ত নিবা? এইটো হেৰি আকবৰ কেচাৰ কাৰ আকবৰ। নগাঁও কার্বি আংলং সীমান্তৰ ৰেখাপাহাৰ, নপানী, বৰদুৰি আদি এলেকাৰ পৰা দৈনিক শ শ শিলভৰ্তি ডাম্পাৰ প্ৰৱেশ কৰে নগাঁও জিলাৰ অন্তৰ্গত এলেকাত থকা ক্ৰেচাৰসমূহত। এনেদৰে চালানবিহীনভাৱে আহি থকা শিলৰ ডাম্পাৰ চালকসকলে নাম লোৱা আকবৰ কাবৰা কোন? আকবৰ কাবৰাৰ শিলৰ ক্ৰেচাৰলৈ দৈনিক চালানবিহীনভাৱে আহে শিলভৰ্তি ডাম্পাৰ। উদাহৰণ এইসমূহ শিলভৰ্তি ডাম্পাৰ। আকবৰ কাবৰাক নগাঁও বন বিভাগে নাকি লগাব নোৱাৰে কিয়? এই আকবৰ কাবৰাৰ চকু পৰিছে দবকাৰ নগাঁও কার্বি আংলং সীমান্ততো। কার্বি আংলঙৰ পৰা দবকাৰ শিলৰ প্ৰেচাৰলৈও আকবৰ কাবৰাই আনে চালানবিহীনভাৱে শিলভৰ্তি ডাম্পাৰ, কাৰণ নগাঁও বন বিভাগ আকবৰ কাবৰাৰ প্ৰকৃতত। আকবৰ কাবৰা আৰু নগাঁও বন বিভাগৰ এই নেক্সাছৰ ফলত কিন্তু ৰাজ্য চৰকাৰৰ বন বিভাগে হেৰুৱাই আহিছে বৃহৎ পৰিমাণৰ ৰাজহ। নগাঁও কার্বি আংলঙৰ সীমান্তসমূহত আকবৰ কাবৰাই চলাই অহা এই লুণ্ঠনৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিব আসাম টক্সে। ব্যুৰ' ৰিপৰ্ট, আসাম টক্স।